মণিপুৰত ৰাহুল গান্ধীৰ ভাৰত জৰো ন্যায় যাত্ৰাৰ দ্বিতীয়টো দিন প্ৰথমে ভলভো বাছেৰে আগবাঢ়িল ৰাহুল গান্ধী আৰু তাৰ পিছত বাছৰ পৰা নামি খোজকাঢ়ি আগবাঢ়িলে ৰাহুল গান্ধীয়ে মণিপুৰৰ চেকমাইৰ পৰা ৰাহুল গান্ধীৰ দ্বিতীয়টো দিনৰ ন্যায় যাত্ৰাৰ কাৰ্যসূচীৰ আৰম্ভণি খোজকাঢ়ি আগবাঢ়োতে ৰাহুল গান্ধীয়ে মত বিনিময় কৰিলে বিভিন্ন জনৰ সৈতে সাধাৰণ জনতাই আদৰণি জনালে কংগ্ৰেছৰ যুৱৰাজ ৰাহুল গান্ধী কথা পাতিলে দুই এঠাইত ৰাহুল গান্ধীয়ে সাধাৰণ জনতাৰ সৈতে কথা বতৰা হৈ মত বিনিময় কৰি চেকমাইৰ পৰা আগবঢ়া ৰাহুল গান্ধীৰ এই ন্যায় যাত্ৰাই প্ৰথমে কাংপকপি আৰু তাৰ পিছত সেনাপতিত আহি উপস্থিত হয় আৰু সেনাপতি জিলাতে মণিপুৰৰ সেনাপতি জিলাতে ৰাহুল গান্ধীয়ে এখনি সভাত ভাগ লয় এয়া আছিল মণিপুৰৰ ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাৰ কিছু কাৰ্যসূচী সেনাপতি জিলাৰ পিছতে ৰাহুল গান্ধী নাগালেণ্ডত প্ৰৱেশ কৰে আৰু নাগালেণ্ডত ৰাহুল গান্ধীৰ এই গোটেই ভাৰত জৰো ন্যায় যাত্ৰাৰ দ্বিতীয় দিনৰ কাৰ্যসূচীৰ সামৰণি পৰে ৰাহুল গান্ধীয়ে যি ভাৰত জৰো ন্যায় যাত্ৰা এবাৰ আৰম্ভ কৰিছে মণিপুৰৰ প্ৰথমটো দিন বা এই গোটেই যাত্ৰা আৰম্ভণি আছিল মণিপুৰৰ থৌবাল জিলাৰ পৰা থৌবালৰ পৰা আগবঢ়া ৰাহুল গান্ধীয়ে এই গোটেই যাত্ৰা য'ত এশটা সমষ্টি সামৰি লোৱাৰ বাবে পৰিকল্পনা কৰা হৈছে এই যাত্ৰা মণিপুৰৰ পৰা মুম্বাইত অন্ত পেলাব ৰাহুল গান্ধীয়ে আৰু নাগালেণ্ডত যিহেতু বৰ্তমান ৰাহুল গান্ধীৰ এই ভাৰত জৰো ন্যায় যাত্ৰা কংগ্ৰেছে এইবাৰ ভাৰত জৰো ন্যায় যাত্ৰা ৰাহুল গান্ধীৰ নেতৃত্বত আৰম্ভ কৰিছে আৰু নাগালেণ্ডৰ পিছত অসমত প্ৰৱেশ কৰিব ৰাহুল গান্ধীৰ যাত্ৰাই অসমত 18 জানুৱাৰীত প্ৰৱেশ কৰিব ৰাহুল গান্ধীৰ এই যাত্ৰা আৰু অসমত ন্যায় যাত্ৰাৰ আৰম্ভণি আমগুৰিৰ পৰা আমগুৰিত ৰাহুল গান্ধীয়ে নাগালেণ্ডৰ পৰা প্ৰৱেশ কৰি আৰম্ভ কৰিব যাত্ৰা এই ধৰণে অসমৰ মাজেৰেও ৰাহুল গান্ধীয়ে এই যাত্ৰা আগবঢ়াই লৈ যাব আৰু 25 জানুৱাৰীলৈকে অসমতে থাকিব ৰাহুল গান্ধীৰ এই ন্যায় যাত্ৰা অসমৰ মাজেৰে গৈ 25 জানুৱাৰীত ধুবুৰীত অন্ত পৰিব আৰু এই সময়ছোৱাখিনিতে অৱশ্যে ইম্ফলৰ পৰা বা মণিপুৰৰ পৰা এই যাত্ৰা আৰম্ভ কৰাৰ সময়ছোৱাত যথেষ্ট বাধাৰো সন্মুখীন হ'বলগীয়া হৈছিল ৰাহুল গান্ধী বা কংগ্ৰেছ যি নহওক অৱশেষত আৰম্ভ কৰিবলৈ সক্ষম হ'ল এই ন্যায় যাত্ৰা আৰু এতিয়া ন্যায় যাত্ৰা এই ধৰণে আগবাঢ়িছে দ্বিতীয়টো দিনৰ কাৰ্যসূচীৰ অন্ত পেলালে ৰাহুল গান্ধীয়ে মণিপুৰৰ পৰা নাগালেণ্ডত প্ৰৱেশ কৰিলে মণিপুৰত ৰাহুল গান্ধীৰ ভাৰত জৰো ন্যায় যাত্ৰাৰ দ্বিতীয়টো দিন প্ৰথমে ভলভো বাছেৰে আগবাঢ়িল ৰাহুল গান্ধী আৰু তাৰ পিছত বাছৰ পৰা নামি খোজকাঢ়ি আগবাঢ়িলে ৰাহুল গান্ধীয়ে মণিপুৰৰ চেকমাইৰ পৰা ৰাহুল গান্ধীৰ দ্বিতীয়টো দিনৰ ন্যায় যাত্ৰাৰ কাৰ্যসূচীৰ আৰম্ভণি খোজকাঢ়ি আগবাঢ়োতে ৰাহুল গান্ধীয়ে মত বিনিময় কৰিলে বিভিন্ন জনৰ সৈতে সাধাৰণ জনতাই আদৰণি জনালে কংগ্ৰেছৰ যুৱৰাজ ৰাহুল গান্ধী কথা পাতিলে দুই এঠাইত ৰাহুল গান্ধীয়ে সাধাৰণ জনতাৰ সৈতে কথা বতৰা হৈ মত বিনিময় কৰি চেকমাইৰ পৰা আগবঢ়া ৰাহুল গান্ধীৰ এই ন্যায় যাত্ৰাই প্ৰথমে কাংপকপি আৰু তাৰ পিছত সেনাপতিত আহি উপস্থিত হয় আৰু সেনাপতি জিলাতে মণিপুৰৰ সেনাপতি জিলাতে ৰাহুল গান্ধীয়ে এখনি সভাত ভাগ লয় এয়া আছিল মণিপুৰৰ ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাৰ কিছু কাৰ্যসূচী সেনাপতি জিলাৰ পিছতে ৰাহুল গান্ধী নাগালেণ্ডত প্ৰৱেশ কৰে আৰু নাগালেণ্ডত ৰাহুল গান্ধীৰ এই গোটেই ভাৰত জৰো ন্যায় যাত্ৰাৰ দ্বিতীয় দিনৰ কাৰ্যসূচীৰ সামৰণি পৰে ৰাহুল গান্ধীয়ে যি ভাৰত জৰো ন্যায় যাত্ৰা এবাৰ আৰম্ভ কৰিছে মণিপুৰৰ প্ৰথমটো দিন বা এই গোটেই যাত্ৰা আৰম্ভণি আছিল মণিপুৰৰ থৌবাল জিলাৰ পৰা থৌবালৰ পৰা আগবঢ়া ৰাহুল গান্ধীয়ে এই গোটেই যাত্ৰা য'ত এশটা সমষ্টি সামৰি লোৱাৰ বাবে পৰিকল্পনা কৰা হৈছে এই যাত্ৰা মণিপুৰৰ পৰা মুম্বাইত অন্ত পেলাব ৰাহুল গান্ধীয়ে আৰু নাগালেণ্ডত যিহেতু বৰ্তমান ৰাহুল গান্ধীৰ এই ভাৰত জৰো ন্যায় যাত্ৰা কংগ্ৰেছে এইবাৰ ভাৰত জৰো ন্যায় যাত্ৰা ৰাহুল গান্ধীৰ নেতৃত্বত আৰম্ভ কৰিছে আৰু নাগালেণ্ডৰ পিছত অসমত প্ৰৱেশ কৰিব ৰাহুল গান্ধীৰ যাত্ৰাই অসমত 18 জানুৱাৰীত প্ৰৱেশ কৰিব ৰাহুল গান্ধীৰ এই যাত্ৰা আৰু অসমত ন্যায় যাত্ৰাৰ আৰম্ভণি আমগুৰিৰ পৰা আমগুৰিত ৰাহুল গান্ধীয়ে নাগালেণ্ডৰ পৰা প্ৰৱেশ কৰি আৰম্ভ কৰিব যাত্ৰা
এই ধৰণে অসমৰ মাজেৰেও ৰাহুল গান্ধীয়ে এই যাত্ৰা আগবঢ়াই লৈ যাব আৰু 25 জানুৱাৰী লৈকে অসমতে থাকিব ৰাহুল গান্ধীৰ এই ন্যায় যাত্ৰা অসমৰ মাজেৰে গৈ 25 জানুৱাৰী ধুবুৰীত অন্ত পৰিব আৰু এই সময়ছোৱাখিনিতে অৱশ্যে ইম্ফলৰ পৰা বা মণিপুৰৰ পৰা এই যাত্ৰা আৰম্ভ কৰাৰ সময়ছোৱাত যথেষ্ট বাধাৰো সন্মুখীন হবলগীয়া হৈছিল ৰাহুল গান্ধী বা কংগ্ৰেছ যি নহওক অৱশেষত আৰম্ভ কৰিবলৈ সক্ষম হ'ল এই ন্যায় যাত্ৰা আৰু এতিয়া ন্যায় যাত্ৰা এই ধৰণে আগবাঢ়িছে দ্বিতীয়টো দিনৰ কাৰ্যসূচীৰ অন্ত পেলালে ৰাহুল গান্ধীয়ে মণিপুৰৰ পৰা নাগালেণ্ডত প্ৰৱেশ কৰিছে